Hi guys, welcome back to my another blog. Aji khorot jam mane aji uruka video to upload disu aji kintu video tu jundina korisu edina uruka hoy ami jaisu khorot apnalo side ho mor video bor aru mor channel tu side gibo aru please like comment hit and bell icon press koribole na pauribo mane future update আমি যাইছো ইতিয়া নগৰ পৰা আইলু কলিয়া বৰ তিনিআলিৰ পৰা আমি ইতে তেজপুৰ লাইনত গৈছো তেজপুৰ মানে মঙ্গলদৈ যাম নলবাৰী তে সাইড হ'ব ইতিয়া কলিয়া ভমৰা ব্ৰিজ পালো এখনক বহুতে ভমৰাগুৰি ব্ৰিজ বুলিও কয় আৰু এখন সংযোগী হল তেজপুৰ আৰু নগাঁও আৰু সাইডৰে আৰু এখন হৈছে মানে দুখন হ'ব টোটেল মানে অহা-যোৱা কৰা ফ'ৰ লেন হৈছে ন সাইডৰ ব্লকটো মানে সেকেন্ড ব্ৰিজখন কলিয়া ওমৰাৰ বহুত কম দিনৰ ভিতৰতে উলিয়ালে মানে মাজৰ এটা খুঁটা কমপ্লিট হ'লে বাকী মাজৰ অলপমান আছে দেখিছেনে হাল বোৱা দিছে পূৰা তাঁতশাল বোৱা দিয়ে ব্ৰিজবিলাক আৰু এইটো বনাইছে আমাৰ এইখন আৰু এইখন ব্ৰিজ বনাইছে আৰ চি চি গেমন ইণ্ডিয়াতকৈও দামী কোম্পানী মানে ডাঙৰ আৰু নেম ফেম থকা চাই লওক এখন আৰু এইটো ব্ৰহ্মপুত্ৰ মহাবাহু মহাবাহু ব্ৰহ্মপুত্ৰৰ ওপৰে গৈ আছোঁ আমি এতিয়া আমি তেজপুৰ পাম অলপ দেৰিকৈ মাজৰ মানে খুঁটাবিলাক হৈছে প্ৰায় অলপ আছে আৰু মাজৰ এইখিনি বুব আছে মানে বুব বুলিয়ে ক'লোঁ মই হাল বোৱা দিয়ে যিহেতুকে আমি এতিয়া লাহেকৈ তেজপুৰ পাম আৰু চাই লওক এইখন পাৰখন কাটি পেলাই ৰাস্তাটো বনাইছে ধুনীয়া নাজাৰা সুন্দৰ আৰু এইটো বান্দৰ গ'ল এই দুনিয়াৰ বান্দৰ আছে ইয়াতে মই এতিয়া তেজপুৰ পাৰ হ'লোঁ আৰু সেইখন চাইডেৰে টেং পূৰ্ব বেষ্ট কমাৰ্চিয়েল কিবা লুকা আছিল মানে আৰ্মিৰ কেম্প তেজপুৰখনক আমাৰ ৰোমান্টিক নগৰ বুলি কোৱা হয় অসমীয়াত আৰু এইখন চিটি অফ লাভ ৰোমান্টিক নগৰ আৰু কালচাৰেল চিটি অফ আসাম মানে সাংস্কৃতিক দিশত আগবঢ়া অলপ চলপ নহয় কোৱাত ফুল হ'ল বহুতখিনি আগবঢ়া তেজপুৰখন মই আমি পাৰ হৈছোঁ তেজপুৰ এতিয়া আপোনালোক দেখুৱাম এইবিলাক ফ'ৰ্চ বায়ু হেৰিৰ বি এছ এফৰ বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চৰ চাই থাকক দেখুৱাম মই আৰু এইখন হ'ল টি এম চি তেজপুৰ মেডিকেল কলেজ বহুত ডাঙৰ হয় এইখন চাই লওক আপোনালোকে বহুকেইটা ছেকশ্যনো আছে ইয়াৰে এইটো এণ্ট্ৰি গেট টি এম চিৰ এতিয়া আমি পালোঁ চিৰাজুলি টাউন আৰু আমি চিৰাজুলি পাৰ হৈ ঢেকীয়াজুলি পাম
আপোন চাইলক সিরাজুলি টাউন আপনালে শোণিতপুর জেলার। এখানে হল ঢেকিয়াজুলি বাগান, ঢেকিয়াজুলি এখন বাগান আছে। আমি এতিয়া ঢেকিয়াজুলিত অলপ রহিলো, ইয়াতে চাহ তাহ খালো অলপ। আর এই কিনা অফিস তো বন সংরক্ষণ বিভাগরে হব পারে। ঢেকিয়াজুলি টাউন মই আপনার কইসে মানে ভিডিওটি দিয়াত লেট হয়েছে মোর। আজি উরুকা মানে ভিডিওটি করা দিন উরুকা আছিল। আর সব কুয়ালি ফগ ফগ অনলি ফগ, আর উরুকার দিনে হয় এনেকা কুয়ালি দেখা নোপা হয়ে গেছো। আমি মোটামুটি এই মলদে পারিছো, খারু খারুপিটিয়া পারিছো নাকি, খারুপিটিয়া পারিছো আমি। থ্যাংকস ফর ওয়াচিং এন্ড সাবস্ক্রাইব, হিট লাইক, কমেন্ট এন্ড প্রেস দি বেল আইকন।